হয় মণিপুৰত যি উগ্ৰপন্থীৰ যি এম্বুজ এই এম্বুজত শ্বহীদ হোৱা সুমন স্বৰ্গীৰ আজি নশ্বৰদে কিছুমানৰ পিছতে তেখেতৰ যি বাক্সা জিলাৰ বৰমা আৰক্ষী থানাৰ অন্তৰ্গত এই কাহিবাৰীৰ তেখেতৰ যি বাসগৃহ জন্মগৃহ এই জন্মগৃহত আহি পাবহি আৰু ইতিমধ্যে এই বাসগৃহত যিসকল গুণমুগ্ধ এই গুণমুগ্ধৰে ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে কেবিনেট মন্ত্ৰী ইউ জি বন্ধ ব্ৰহ্ম তথা বাক্সাৰ অভিভাৱক মন্ত্ৰী তেখেত ইউ জি ব্ৰহ্ম ইয়াৰ ইউ জি ব্ৰহ্ম ইতিমধ্যে যিগৰাকী শ্বহীদ শ্বহীদগৰাকীৰ এই বাসগৃহত তেখেতে ইয়াত উপস্থিত হৈছে আৰু উপ প্ৰস্তুত হৈ তেখেতে কিছু পৰিয়ালৰ সৈতে মত বিনিময় কৰা পৰিলক্ষিত হৈছে আৰু শ্বহীদৰ যিখিনি সন্মান দিব লাগে সকলো সন্মান দিয়াৰ বাবে ইতিমধ্যে সকলো প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে আৰু মই পোনে পোনে মন্ত্ৰীগৰাকীৰ ওচৰলৈ যাম আৰু মই তেখেতৰ পৰা কিছু জানিব খুজিম ছাৰ কিমানটামান বজাত আহি পাব ছাৰ নাই এতিয়ালৈ নলবাৰী পাৰ হোৱা প্ৰায় বিছ মিনিটমান আগতে মই খবৰ পাইছোঁ আহি পাবই হয়তো বা এনে সকলো ধৰণৰ প্ৰস্তুতি আমি চলাই আছোঁ ইয়াত আৰু সুখাকুল পৰিৱেশ এতিয়া নচ দিয়ে আহি পোৱাৰ লগে লগে পৰিয়ালৰ চবৰ মানে এটা দুখটো বেছি হৈ আছে তো পৰিয়ালৰ পৰা শেষ বিদায় আৰু জন যিটো জনসাধাৰণ ইয়াত চব জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে ইয়াত সমবেত হ'ব তো চবেই এটা সামাজিক মৰ্যাদাও দিব চৰকাৰী মৰ্যাদাও দিব আৰু চৰকাৰৰ তৰফৰ পৰা আমি আছোঁ ইয়াত তো তাৰপিছত যিখিনি চৰকাৰৰ দায়িত্ব আছে সেইখিনিতো পালন কৰি যাব আৰু মুখ্যমন্ত্ৰী ইতিমধ্যে যোগাযোগ কৰি কৈছে যে কেইদিনমান পিছতে সি তেওঁ মানে ইয়াত আহি পেলাই খবৰ ল'ব ঘৰৰ চৰকাৰী বাবে হে যিটো এটা শ্ৰদ্ধাঞ্জলি বৰ্জাৰ ইয়াৰ পদেদি দিয়া হ'ল তো আজি অহাৰ লগে লগে আমি সম্পূৰ্ণ প্ৰস্তুতি আমি চলাইছোঁ যেনেকৈ আমি তেওঁক মৰ্যাদা দিব লাগে সেই মৰ্যাদা সহকাৰী বিদায় দিবৰ কাৰণে যিহেতু বাক্সাৰ এগৰাকী অভিভাৱক মন্ত্ৰী আজি আহি উপস্থিত হৈছে আৰু বি টি আৰ চৰকাৰৰ বা অসম চৰকাৰৰ অন্যান্য মন্ত্ৰী বা যি জনমন্ত্ৰী কোনোবা থাকিব নেকি মই নাজানো বি টি আৰৰ পৰা কোনে আহিব যোৱাকালি কিন্তু ৰাকেশ ব্ৰহ্ম আহিছিল নিশ্চয় আহিব মানে হয়তো খবৰ লৈ পেলাই তেওঁলোকে আহি আছে মই এতিয়া কোনে কোনে আহিব নাজানো সন্মান দিব লাগে সন্মান পাবনে শ্বহীদগৰাকী শ্বহীদ ৰাষ্ট্ৰীয় ৰাষ্ট্ৰৰ বাবে মানে আমি এতিয়া মানে যোৱাকালি ৰাজনাথ সিঙো মানে নিজৰ কিবা দিছে মানে মিডিয়া বাইদ দিছে আৰু টুইটাৰত দিছে প্ৰধানমন্ত্ৰীৰ তৰফৰ পৰাও আহিছে বুলি শুনিছোঁ সেই মৰ্যাদাখিনি পাব এজন মানে চৈনিক এটা চলজাৰ চলজাৰ হিচাপে সি দেশৰ কাৰণে নিজৰ জীৱন মানে ত্যাগ কৰিবলগা হ'ল বা হত্যাৰ মানে সন্মুখীন হ'ব লগা হ'ল তো তেনে ক্ষেত্ৰত চৰকাৰৰ তৰফৰ পৰা যিখিনি মৰ্যাদা দিব লাগে বাকী সৈনিকবিলাকক যেনেকৈ দি আছে সেইটো দি মানে নিশ্চয় পাব যিটো পথ আছে পথটো কিছু জৰাজীৰ্ণ পথটো এইটো চৈধ্য নামত নামাকৰণ কৰাৰ কথা কৈছে কি আচলতে কি প্ৰতিশ্ৰুতি দিব মানে এতিয়ালৈকে মই কোনো ডিচিশ্যনত অহা নাই কাৰণে মটৰ এইটো কোৱাটো ঠিক নহয় হ'ব লাহে লাহে অঁ নিশ্চিতভাৱে মোৰ লগত আছিলে বাক্সা জিলা অভিভাৱক মন্ত্ৰী তথা কেবিনেট মন্ত্ৰী তথা ইয়াৰ যি চাপাকৰি সমষ্টিৰ যি স্থানীয় বিধায়ক ইউ জি ব্ৰহ্ম ডাঙৰীয়া আছিলে আৰু ইতিমধ্যে ইয়াত যিসমূহ বহুকেইজন যি ইয়াত গুণমুগ্ধ গুণমুগ্ধ আহি ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু বিভাগীয় যি সেনাবাহিনীৰ যি উচ্চ পদস্থ বিষয়ক আপুনি যি আৰক্ষী প্ৰশাসনৰ যি উচ্চ উচ্চ পদস্থ বিষয়া আৰু জিলা প্ৰশাসনৰ অতিৰিক্ত আৰু উপায়ুক্ত আহিব কিমান ইতিমধ্যাৰি ক্ৰছ কৰা হ'ব জিলা প্ৰশাসনৰ পৰা আমাৰ পৰা আমি গোটেইখিনি বস্তু চাই চিতি মতে সাজু হৈছোঁ আৰু তেওঁৰ এক্সগ্ৰেছিয়াৰ প্ৰপজেল ফৰ্মেলিটি কৰিব লাগে যোৱাকালি ষ্টাৰ্ট কৰিছোঁ হৈ আছে সন্মান পাবলৈ পাব আৰু পাব নিশ্চয় পাব কিয় পাব তেওঁ আমাৰ বীৰ শ্বহীদ তেওঁক সন্মান দিয়াটো আমাৰ দায়িত্ব হয় মোৰ লগত আছিলে যিগৰাকী বাক্সা জিলাৰ অতিৰিক্ত উপায়ুক্ত তেখেত আছিলে আৰু ইতিমধ্যে ইয়াত যি সেনাবাহিনীৰ উচ্চবৰস্থ বিষয়াকক আপুনি আৰক্ষী প্ৰশাসন বা জিলা প্ৰশাসনৰ উচ্চবদস্থ বিষয়াসকল ইয়াত উপস্থিত হৈছে আৰু যিগৰাকী বীৰ শ্বহীদ সুমন স্বৰ্গীয়ৰী এই সুমন স্বৰ্গীয়াৰীক আজি অস্ত্ৰ শিক্ষ্ত নয়নেৰে তেখেতক বিদায় দিব শেষ বিদায় দিব আৰু কিছু সময় পিছতে যিহেতু ইয়াত আহি পাব আৰু ইতিমধ্যে যিসমূহ ফুলে কওক আপুনি যি চিতা কওক সকলোৱে ইয়াত প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে আৰু নিশ্চিতভাৱে আজি যি পৰিয়ালৰ লগতে যি আত্মীয় বা যি গাঁওবাসী আছে বা যিসকল গুণমুগ্ধ ইয়াত আহিছে সেই গুণমুগ্ধসকলে আজি তেখেতৰ নশ্বৰ দেহ আহি পোৱাৰ লগে লগে ইয়াত অস্তুশিক্ষ নিয়নৰে তেখেতক শেষ বিদায় দিব